অভিমান আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আহি পাই গ'লোহি কালি ৰাতি ঘৰ, মাহঁতে আনিলে, মানে আহি পাওঁতে পাওঁতে 3টামানে বাজিলে আৰু আজি ৰাতি কেদাৰনাথলৈ পূৰা যাত্ৰা আমাৰ আৰম্ভ হৈ যাব। পূৰা কি বুলি কওঁ, আকৌ কেইটা বজাত থাকোঁ ৰাতি? আজি ৰাতি 2টা বজাত যাব লাগিব কেদাৰনাথলৈ আৰু ট্ৰেইন আছে একদম। আৰু এতিয়া চাব পাৰে আমি ক'ত আছোঁ, আপোনালোকক যে কৈছিলোঁ আমাৰ পুৰা ৰাস্তাৰ লগতে ব্যৱসায় কাম আৰম্ভ হৈ গ'ল আমাৰ নতুন বিজনেছৰ, আৰু সেই তাতে এতিয়া পুৰা কাম চলি আছে। কিন্তু কামটো মানে আগতে আপোনালোকে কৈছিলোঁ যেতিয়া হ'ব বুলি, তাৰপিছত তাৰ মাজতে কামটো ৰখি গ'ল পইচা পাতি কিবা মানে প্ৰব্লেমৰ কাৰণে। তাৰপিছত এতিয়া ঘপককৈ আৰম্ভ হৈ গ'ল, আমিও কেদাৰনাথত টিকেট কৰি দিলোঁ, তাৰপিছত কামো আৰম্ভ হৈ গ'ল। বাৰু একো নাই, মাহঁত আছে, মাহঁতে সদায় চোৱা চিতা কৰি আছে, বেয়া লাগিছে বাৰু আমি থকা নাই। কিন্তু কেদাৰনাথৰ পৰা আহিয়ে পুৰা একদম পুৰা ইয়াতে থাকিব লাগিব, পুৰা কাম চাম চাব লাগিব, তেতিয়াহে সোনকালে সোনকালে হ'ব। এইফালে পুৰা গিটি পেলোৱা হৈ গ'ল, ইটা পেলোৱা হ'ল, তাতো ইটা, সেইফালে ইটা চাব পাৰে। মানে ইয়াত কি কি হ'ব আপোনালোকে ভাবক, নে এতিয়া কৈ দিওঁ আকৌ? মই নকওঁ, লাহে লাহে কৈ থাকিম, কিন্তু লাহে লাহে কৈ থাকিম। ইয়াত মানে এটা বুলিয়ে নহয়, মানে প্ৰায় কেইবাটাও হ'ব, আপোনালোকক লাহে লাহে জনাম। এইফালে বালি আছে আৰু এইফালে এটাই ভাল লাগিছে আমাৰ ইয়াত, যিহেতু মানে কাম বন আৰম্ভ হ'লে পানীটো লাগিবই ন, পানীৰ কাৰণে দেখা পাইছে কল এটা বহোৱা হৈ গ'ল, এইটোৱে আমাৰ দমকলটো, আৰু একে স্মুথ ন পানী, পানী মাৰে একদম পুৰা একদম স্মুথকৈ ওলাই। আকৌ এইটো মানে মিস্ত্ৰী থাকিবলৈ ঘৰটো বনোৱা হ'ল, কিন্তু মানে বহুত হেৰি হ'ল, সৰু হ'ল, সেইটো কাৰণে আকৌ তেওঁলোকে নিজে থাকিবলৈ নিজে কিবা এটাকে মানে তেওঁলোকে কৈছে আমি বনাই ল'ম নিজে আৰু ইয়াত থাকিম। নহ'লে মানে এতিয়া আমাৰ ঘৰৰ পৰা বহুত বেছি দূৰ হৈ যায় ন, সেইটো কাৰণে ইয়াত ভয়ো লাগে। আজিকালি চুৰ বহুত হৈছে আৰু আমাৰ গাঁৱতে শুনিছোঁ বহুত চুৰ হৈছে, গৰু চুৰ কৰি নিছে, দমকল চুৰ কৰি নিছে। আৰু ইয়াত যিহেতু কাম বনবিলাক হ'ব, আমি কালি ৰাতি আহি পেলাই 3টামান বজাত চাইছোঁহি, হ'লেও ভয় লাগি থাকে, তেওঁলোক থাকিলে নিশ্চিন্ত আৰু। আৰু এইফালে দেখা পাইছে ইটা বালি চব পেলোৱা হৈ গ'ল, আৰু ঘৰত আপোনালোকক দেখুৱাইছোঁ যে ঘৰত আমাৰ মিস্ত্ৰীসকলে ইয়াত মানে বহুত ৰ'দ দেখা পাইছে, ছাঁ বেৰ একো নাই, তেওঁলোকে কৰি ল'বহে, নকৰালৈকে মানে তেওঁলোকে আমাৰ ঘৰতে এতিয়া পুৰা ৰ'দ চদবিলাক কিবা কিবি মেজাৰমেণ্ট কৰি আছে, তাতে ধুনীয়াকৈ কৰি মেলি ইয়ালৈ লৈ আহি পেলাই ধুনীয়াকৈ কৰিব। আৰু এইবিলাক খুঁটা চুটা পুতি থকা হৈছে দেখা পাইছে, ক'ত কি বনিব কি নবনে সু তালৈকে দেখা পাইছে, সু তালৈকে একদম খুঁটা পোতা আছে, ইয়াৰ পৰা তালৈকে আৰু এইফালেও বনিব কিবা বনিব। আপোনালোকক মানে লাহে লাহে দেখুৱাই থাকিম, এতিয়া গোটেইখিনি কৈ নিদিওঁ। আৰু মায়ে একদম দেখা পাইছে বেছি ক'লা হয়, ঘামি জুমি কাম চাই থাকিব লগা হৈছে। বাৰু একো নাই, কেদাৰনাথৰ পৰা ধুনীয়াকৈ সেৱা চেৱা জনাই আহোগে, কাম মনৰ আশা তোৰ পূৰণ হৈ আহক, ৰাস্তাটো এয়া দেখা পাইছে পুৰা ফ্ৰণ্টতে মেইন ৰাস্তা, আমাৰ গাড়ী কাৰণে থৈ পেলাই সোমাই আহিছোঁ এইফালে। আৰু কাম চাম সকলোৱে হৈ থাকক, ধুনীয়াকৈ হৈ থাকক, পইচা পাতি যাতে অভাৱ নহওক, কৰি যাবলৈ আধাৰে ৰখি নাযাওক, সকলো একদম কৰিম। আৰু এইটো কি কৰি আছে মানে, স্কুটি শিকিবলৈ হ'লে এতিয়া এইখন স্কুটি, এইখন স্কুটি শিকিলে সেয়ে খাই চকা খুলকি গৈছে সিদিনাখন বিপুলৰ, কৈ থাক কৈ থাক কৈ থাক। আৰু এইবিলাক গছ গছনি দেখা পাইছে, এইবোৰ আগতে যেতিয়া আমাৰ মানে মাটিকণ কিনা হৈছিলে, সেই মাটিকণ কিনাৰ সময়তে পুৰা এনেই দীঘলে দীঘলে গছবোৰ ৰোৱা হৈছিলে, আৰু পাপাই আহি পেলাই পুৰা ঠিক ঠাক কৰি থাকে। মানে আপোনালোকৰ ইয়াৰ পৰা একদম হ'ব আৰম্ভণি আৰম্ভণি মানে তাকে সৌ তালৈকে। আৰু গাঁত খান্দি দিয়া হ'ল, খুঁটা পুতিবলৈ একদম হৈছে যদি কেৱল একদম আপোনালোকৰ কাৰণে সম্ভৱ, বহুত বহুত বেছি ধন্যবাদ। অপেনিঙৰ সময়ত আপোনালোক সকলো আহিব লাগিব দেই, লোকেশ্যন দি দিম, একদম আশা ৰাখিলোঁ আহিব বুলি দেই। বহুত বেছি ফূৰ্তি লাগি আছে ইয়াতে পুৰা মজাকৈ, আমাৰ বিজনেছ আৰম্ভ, পুৰা ব্যৱসায় আৰম্ভ। হা কি হ'ল কি হ'ল, এইখন তই বুক কৰি ল'লি, মানে আমাৰ গোটেই মানে দোকানকেইখন ইয়াৰ পৰা ধৰক তালৈকে হ'ব, কাৰণ আগত মানে গাড়ী পাৰ্কিং চাৰ্কিং কৰিবলৈ মেলিবলৈ সুবিধা এটা হ'ব লাগে, নহ'লে ৰখিবলৈ কৰিবলৈ বহুত বেছি মাটি আছে, আপোনালোকে ইয়াতো খুলিম বুলি ভাবিছে প্ৰথম আৰম্ভণি, আৰু যদি পিছলে লাভ হয় বেছিকে তেতিয়া মানে আৰু মাজলে, তাৰপিছত ধাবা চাবা খুলিব পাৰিলে জেগা এটা থৈ দিয়া হৈছে এই মাজতে যে ৰাস্তাটো, তেতিয়া মানে এইফালে ভিতৰত ধাবা বা ৰিজৰ্ট চিজৰ্ট কিবা বনাব পৰা যাব। আৰু তাৰে এতিয়া বিপুলে এখন দোকান বুক কৰিলে, আমি মানে এখন দোকান একদম বিপুলৰ কাৰণে এৰি দিব লাগিব, তাত বস্তু পাতি আমি আনি দিম, কিন্তু বিপুলে তাত মানে গোটেই লাভখিনি বিপুলৰ কি কয় কি নকয় নাজানো, খালি তুমি সেই পানীটো খাই পেলাই বেছিকে পানীটো বেছি মোৰ পাৰিলে এই চাৰ্ভিং চেণ্টাৰৰ কাৰণে মানে খুটা পুতিবৰ কাৰণে গাঁত খানা হৈ গ'ল, এইফালে এটা ইয়াৰ গাঁত দেখিছে, এইটো এটা গাঁত, ইয়াত মানে ফুটা পোতা হ'ব পৰহিলৈ, মানে এইটো এটা গাঁত, তাৰপিছত আপোনাৰ এইফালে এইটো এটা গাঁত পোতা হৈছে, এইফালেতো মানে ঘৰ মিস্ত্ৰী থাকিবলৈ,
কলটো মানে কাম কৰিবলৈ আৰু খাবলৈও লাগিব আমাক দোকানত থাকিলে কৰিলে বহুত বেছি গৰম সেইকাৰণে কলটো এটা কাৰণে ভাল হৈছে পুৰা ঠাণ্ডা ঠাণ্ডা এনেকুৱা লাগে যেন বৰফৰ পানী ওলাইছে নেকি মুখখন ধুই দিছো ন মেইন কথা এইফালে এইখিনি ফুটা পুটা খিনি হব দোকান এফালে শুনক ভালকে বুজিছে এইফালে দোকানখিনি আৰু এইফালে চাৰ্জিং চেণ্টাৰ আৰু এই জেগাটো যে মাজতে যে আছে আৰু এই ভিতৰলৈ যে জেগাখিনি আছে ইয়াত কেতিয়াবা মানে পইচা পাতি যেতিয়া হয় কিবা ধাবা চাবা ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্ট খুলিব চেষ্টা কৰিম বাকী মানে বুজি নাপালে আপোনালোকে বুজি নাপালে কাকোৱে কোৱাখিনি বুজি পালে ঠিক আছে এইখিনি আকৌ এটাই ভাল হল আমাৰ যেতিয়া ওপৰ ৰুমটো বনাই আছিলে ঘৰটো বনাই থাকোঁতে তেতিয়া মানে এইবিলাক আধাখিনি মানে মায়ে মানে জোখতকে বেছিয়ে লৈ আহিলে ৰদ এতিয়া পুৰা কাম দিছে এতিয়া পুৰা কামত এতিয়া কলো যে আমি তেতিয়া আমি ক'লোঁ এয়া থৈ দিওঁ বুলি এতিয়া থৈ দিয়াৰ কাৰণে দেখা পাইছে এয়া কামত লাগিছে আৰু ফ্ৰেছ ফ্ৰেছ হৈ কেদাৰনাথত পিন্ধিবলৈ যিযোৰ কাপোৰ মানে চিলাব দিছিলে সেই কাপোৰযোৰ ল'বলৈ আহোঁতে দেখা পাইছে বা কাপোৰযোৰ ল'বলৈ যাওঁতে মানে শুনিলোঁ ভিগুদা মাত আৰু আহি পেলাই চাইছোঁ অ' ভিগুদাই কিবা মানে দোকান এখন অপেনিং কৰিবলৈ আহি মানে আৰু ইয়াতে দেখা পাইছে পুৰা প্ৰগ্ৰাম চগ্ৰাম চলি আছে বাহ আহি দেখা পাইছে অকস্মাত লগ পাই গ'লোঁ বেলেগ এটা ভাল লাগিলে কি বুলি ক'ম টাউনত পুৰা ঘূৰি আছোঁ আৰু খুৰাৰ বাৰ্থডেও আছিলে যোৱাকালি গ'ল কিন্তু আমি আহি যোৱাকালি ৰাতিহে পাইছোঁ সেইকাৰণে একো এটা অনা নহ'লে তাৰ পৰা ইয়াৰ পৰা ঘূৰালে বস্তু এটাও কিনিলোঁ হয়নে কেদাৰনাথলৈ যাবলৈ ৰাখিছো বগা বগা এনেকে কুৰ্তা চাই থকা হৈছে এইটো কি হৈছে বিপুলৰ গোটেইটো ঢাকি খাই গ'লে মানে এক্সেল পাইছো এল মানে ইয়াক লাগে এল চাইজৰ বিপুলক কেদাৰনাথৰ যিযোৰ কাপোৰ পিন্ধি যাম ধুনীয়াকে সাজি খাচি যাম বাবা ওচৰলৈ সেই কাপোৰযোৰ চিলাবলৈ দিছিলোঁ লৈ ললোঁ মাহঁতক মাজতে কৈছিলোঁ লৈ ল'ব বুলি কিন্তু আকৌ একেই হ'বগে চিলোৱা নাই হোৱা কেইদিনমান লাগে চিলাওঁতে ধৰি ল'লোঁ আৰু কাকোহঁতৰ কাৰণে এটা এটা কুৰ্তা লৈ লৈছোঁ তাত গৈ পেলাই পিন্ধিবলৈ ধুনীয়াকৈ একদম পুৰা মজাকৈ যাব আৰু আৰু আজিৰ পৰা আমাৰ কেদাৰনাথ যাত্ৰা আৰম্ভ হ'ল উপায় নাই তাৰ এল চাইজ নাপালোঁ এতিয়া সি অকণ শকত হ'ব লাগে কাকোৰ নিচিনা হয় নাই এক্সেল লৈছোঁ সি আকৌ ঘৰত থকাটোকে পিন্ধিব যদি মানে ঘৰত থকা পাই যায় যদি লেতেৰা চেতেৰা হোৱা নাই মই কেনেকৈ কৈছোঁ এতিয়া কাপোৰ মই পইচা দি পেলাই কিনি আনিছোঁ তোৰ হাত গোষ্ঠী পিন্ধাম সেই চোলাটো থৈ সেইটোৱে পিন্ধিব লাগিব মানে আমাৰ আজিৰ পৰা কেদাৰনাথ যাত্ৰা আৰম্ভ হোৱাৰ কাৰণে বুলি কৈছো কালি ৰাতিপুৱা আমাৰ 5টা বজাত ট্ৰেইনৰ পুৰা ট্ৰেইন আছে মানে কেদাৰনাথ যাবলৈ আমাৰ পুৰা ৰেডি হৈ গৈছে মানে ইয়াৰ চাদৰ মেখেলা পাখি লৈ ল'ব মই ইয়াত জুতি চুতি পিন্ধাই লৈছো মানে ভৰাই লৈছো পুৰা চেটআপ ৰেডি এইফালে বেগ চেগ এইফালে কাপোৰ চাপোৰ চব খেচনি হৈ আছে এইফালে বিপুলৰ বেগ এইটো ৰেডি হৈ আছে আৰু এইফালে বাকী টোপনিয়াই টোপনিয়াই ৰাতি 2টা বজাত ট্ৰেইন ষ্টেচন পালোহি এইবাৰ কেনেকুৱা নাজানো সৰুতে উঠিছিলোঁ এইবাৰ বেলেগ হ'ব আৰু এচি ডবা যিহেতু
বলক বলক কেদাৰনাথ যাত্ৰা আৰম্ভ আৰু আমাৰ। আজিলৈ এৰিছোঁ আৰু এতিয়া দেখা পাইছে ট্ৰেইনত বহিলোঁ আৰু ট্ৰেইনত বহাৰ পিছৰ পৰা কি কি হৈ থাকে কি কি নহয় আপোনালোকক দেখুৱাই থাকিম নেক্সট ব্লগত। আৰু ভাল পালে কমেণ্ট চমেণ্ট এটা কৰি জনাব। সকলো ভালে থাকক, আপোনালোকৰ সকলোৰে হয় কেদাৰনাথ বাবাৰ ওচৰৰ পৰা পূৰা আশীৰ্বাদ লৈ আহিম দেই একদম। বাই বাই আজিলৈ।